So hello everyone and welcome to other 247 Northeast official channel. Apnaluk hokolwe join korise aro rokhi ase. No technical problem. Etu ki hoisle 5 minutes more late hol atama because sare eta notification video di asile no. Hekarone mo rokhi dilo. Mor aji 8:15 opa asile class. 8:15 opa. So let's start. Welcome to other 247 Northeast official channel. Aro aji mo bahut happy because apnaluke imman duniya ke amak hokoluke support korese. Apnalukor ei supporte amak aji 24,000 subscriber ot anise aro ami bahut hunkale aro achieve korim ami bhabi asu. So apnaluke amar jimanbur videos apnalukok jodi helpful lage apnalukok jodi bhal lage apnaluke share kore thakibo jun jun apnaluk channel ot notun ase channel tu subscribe koribo aro bell icon tu heri koribo press koribo. So aji ami class start kora agote moi apnalukok eta APJ Abdul Kalamor quote, if you can dream it you can do it. এইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ একচুৱেলি যদি আমি যোনটো সপোন আমি দেখিছোঁ যোনটো সপোন আমি আজি দেখিব পাৰিছোঁ সেইটো সপোন আমি এদিন ফুলফিল কৰিব পাৰিম যোনটো ড্ৰিম আজি আমি চাব পাৰিছোঁ অবভিয়াছলি উই হেভ ৱৰ্থ দেন অনলি আমি চাব পাৰিছোঁ সপোনটো হয় নাই চ' আমি এইটো এচিভ কৰিবও পাৰিম চ' আমি ভালকৈ এচিভ কৰিব লাগিব এণ্ড আই বিলিভ ইন পাৱাৰ অফ ফ'কাছ এণ্ড হাৰ্ড ৱৰ্ক পাৱাৰ অফ ফ'কাছ এণ্ড হাৰ্ড ৱৰ্ক ইজ চামথিং ডিফাৰেণ্ট আমি যদি একদম ফুল চুইঙত ফ'কাছ কৰি ৰাখোঁ আৰু হাৰ্ড ৱৰ্ক কৰোঁ আমি নিজৰ নিজৰ যোনটো আমাৰ গ'ল আছে আমি ডেফিনেটলি এচিভ কৰিব পাৰিম চ' আপোনালোক সদায় একদম ফ'কাছ থাকক আৰু আমাৰ লগত কানেক্টেড হৈ থাকক আমি ষ্টাৰ্ট কৰো আজি ছেশ্যনটো হেল্ল' তুলাৰাম কুশল পনিশৰে ৱেইট কৰি আছিলে আৰু বহুতে দেখিছো ৱেইট কৰি আছিলে আই এম চ' গ্ৰেটফুল টু হেভ অডিয়েঞ্চেছ লাইক ইউ গাইজ আৰু মোৰ বহুত ভাল লাগে আপোনালোকে ইমান এনাৰ্জি দিয়ে মোক এণ্ড ৰিয়েলি আই এম থেংকফুল টু ইউ অল চ' আপোনালোক সকলোৱে এবাৰ সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক আমাৰ চেনেলটো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই আৰু এবাৰ এবাৰ শ্বেয়াৰ কৰি দিয়ক প্ৰথম কুৱেশ্যনটোলৈ আহোঁ আমি In the revenue department of Mauryas, who among the following was in charge of the collection of all revenues in the empire? Option A, Sanidhartri. Option B, Pradeshtha. Option C, Yukta. Option D, Samahatra. Option D, Samahatra. So, apnaluke ebar comment korok. Hokolu ebar comment kori diyok. Aro answer to apnalukor koi diyok. Because I do fast answer first question hoy so apnaluke nije nije answer karo mithune koise ma'am hunkale 100k hobo thank you mane hope for the best aro tumaluke jodi eneke share kori thaka aro imman dhuniya ke jodi amak support kara definitely hobo nuwa ego karon nai because ami quality content provide kori asu tumaluke option d june june koisa itu right answer samahatra is the right answer সো বেসিকলি যেনেকে আমাৰ ইয়াত ৰেভিনিউ চাৰ্কেল অফিচাৰে ৰেভিনিউ অফিচাৰে ৰেছপনচিবল হয় আমাৰ তোমাৰ ৰেভিনিউ কালেকশ্যনৰ ঠিক সেনেকে যেতিয়া মৰিয়া এম্পায়াৰ আছিলে মৰিয়া এডমিনিষ্ট্ৰেটিভত তেওঁলোক আছিলে সামাহাত্ৰা সামাহাত্ৰাবোৰ বেচিকেলি কি আছিলে তেওঁলোক আছিলে ইনচাৰ্জ আছিলে কালেকশ্যন অফ অল দ্য ৰেভিনিউ অল দ্য ৰেভিনিউ কালেকশ্যন কোনে কৰে সামাহাত্ৰাজে কৰে চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ এণ্ড মই চবকে কৈছো নৱনীতা কুশল তুলাৰাম স্বৰ্ণজিৎ ভাৰ্গৱ চবে প্ৰসেনজিৎ চবে তোমালোকে লিখি যোৱা নোট ডাউন কৰি যোৱা এক্সাম আৰু বেছি দিন নাই আমি ভালদৰে প্ৰিপেৰেশ্যন কৰিম ঠিক আছে চ' মুভিং ফৰৱাৰ্ড হু ৱাজ দ্য প্ৰাইয়েষ্ট অফ দ্য ভাৰতাজ ইন বেটল অফ টেন কিংছ অপশ্যন এ বিশ্বামিত্ৰ অপশ্যন বি বশিষ্ঠ অপশ্যন চি আত্ৰি অপশ্যন ডি ভৃগু ভৃগু আপোনালোকে কমেন্ট কৰিব সকলোৱে আৰু সোনকালে এবাৰ এবাৰ ছেশ্যনটো শ্বেয়াৰ কৰি দিয়ক কিছুমানেতো শ্বেয়াৰ কৰিলে মেবি নৱনীতা প্ৰসেনজিৎ ভাৰ্গৱ তুলাৰাম তোমালোকক চি কে তোমালোককতো কব নালাগে কুশল তোমালোকে অলৰেডি শ্বেয়াৰ কৰি দিয়া বাট যোনকেইজন নতুন আপোনালোকে প্লিজ শ্বেয়াৰ কৰি দিয়ক এবাৰ এবাৰ ছেশ্যনটো আৰু ইয়াৰ ৰাইট আনচাৰটো আপোনালোকে কমেণ্ট কৰিব এলং উইথ কুৱেশ্যন নম্বৰ So option A Vishwamitra is the right answer. The battle is also known as Dasarajna. And it was the most important historical event. Thik ase? So
Vishwamitra is the was the priest of the Bharatas in the Battle of Ten Kings. Two B बोली क्या कोई सिले वशिष्ठा न हो विश्वामित्रा सिले प्रसन्नजीत. Moving forward, the term Swarajya and Vairajya were used in later Vedic period to denote which of the following government, which of the form of government. Biswe right answer disile. Option A democracy, option B socialistic, option C autocratic, option D republic. Right answer to comment koribo apunaluke. আৰু সকলোৱে এবাৰ এবাৰ চেশ্যনটো আপোনালোকে শ্বেয়াৰ কৰি দিয়ক. সো 3D বুলিকে কৈছে পনিশৰে কলে 3D ইজ দ্য ৰাইট আনচাৰ, ৰিপাব্লিক ইজ দ্য ৰাইট আনচাৰ. সো আপোনালোকে নিশ্চয় ক্লাছ 6 to 8ত লেটাৰ ভেদিক পিৰিয়ডটো পাইছে, হয় নাই? লেটাৰ ভেদিক পিৰিয়ডটো পাইছে. সো তাতে আমি সোশিয়াল ষ্টাডিজৰ যদি বুকখন আমি ভালদৰে পঢ়ি লওঁ, এই গোটেই টাৰ্মখিনি আপোনালোকৰ ক্লিয়াৰ হৈ যাব, ঠিক আছে? দ্য পিৰিয়ড দেট ফল' ঋক বেদা ইজ অলছ' নোন এজ লেটাৰ ভেদিক পিৰিয়ড. সো ঋক বেদা যোনটো পিৰিয়ডে ফল' কৰে সেইটো ভেদিক পিৰিয়ড বুলি কওঁ আমি, লেটাৰ ভেদিক পিৰিয়ড বুলি কওঁ. আৰু লেটাৰ ভেদিক পিৰিয়ডতে ছচাইটিৰ মানে যোনটো স্পেচিফিকেশ্যন সেইটো হৈছিলে, চাৰিটা ভাগ যে আছে আমাৰ ভাৰ্ণাৰ যে চাৰিটা ভাগ আছে, সেই চাৰিটা ভাগ কেতিয়া হৈছিলে, লেটাৰ ভেদিক পিৰিয়ডতে ডিভাইড কৰা হৈছিলে, ক্লাছিফাই কৰা হৈছিলে, যেনেকে ব্ৰাহ্মণাছ, ক্ষত্ৰিয়াছ, বৈশ্যাছ এণ্ড শুদ্ৰাছ, এই যে চাৰিটা ফৰ্ম আছে, চাৰিটা যে আমাৰ ভাৰ্ণাছ আছে, জাতি আছে, সেই গোটেই ভাৰ্ণা চিষ্টেমটো কোনে আনি কেতিয়া হৈছিলে, কেতিয়া আহিছিলে, লেটাৰ ভেদিক পিৰিয়ডত. আৰ্লি ভেদিক পিৰিয়ডত এইটো নাছিলে, ঠিক আছে? আপোনালোকে এবাৰ সোশিয়াল ষ্টাডিজৰ বুকখন অকণমান এবাৰ চাব, আপোনালোকৰ চব কনচেপ্ট ক্লিয়াৰ হৈ যাব, ঠিক আছে? ভাৰ্ণা চিষ্টেম কি হয়? ভাৰ্ণা চিষ্টেম মই যেনেকে কলো মানে স্পেচিয়েলি এইটো স্টাৰ্টিফিকেশ্যন আছিলে, আমাৰ যোনটো কাষ্ট বেছডত হেৰি কৰা হৈছে, ডিভাইড কৰা হৈছে গ্ৰুপবোৰক চাৰিটা ভাৰ্ণা, সেই স্টাৰ্টিফিকেশ্যন হৈছিলে লেটাৰ ভেদিক পিৰিয়ডত, ঠিক আছে? সো মুভিং ফৰৱাৰ্ড, তাৰ আগতে মই আপোনালোকক এটা ইনফৰমেশ্যন দিব বিচাৰো. একচুৱেলি আসাম পুলিচ স্মাৰ্ট বেচটো আমাৰ 9th of May লঞ্চ হোৱা কথা আছিলে, লাইভ হোৱা কথা আছিলে, সেইটো এক্সটেণ্ড কৰা হৈছে অলপ টাইমিং. সো ইয়াত টাইমিংটো মেনশ্যন নাই, বাট ভেৰি চুন আমি টাইমিংটো মেনশ্যন কৰি দিম. যোনে যোনে আপোনালোকে অলৰেডি এডমিশ্যন লৈ লৈছে তেওঁলোকৰ ক্লাছেছো ষ্টাৰ্ট হ'ব, একেলগতে ষ্টাৰ্ট হৈ যাব, ঠিক আছে? সো একো চিন্তাৰ বিষয় নাই ইয়াত. মুভিং ফৰৱাৰ্ড, Atharva Veda is divided into how many khandas or books? Option A 15, option B 17, option C 19, option D 20. CK, hi, hello, CK. CK, tumi bhalke likhi jua ekhini. So your right answer to apnaloke comment koribo aru session to hunkale ebar ebar share kori diyo. Manase koise republic bulike. সো ইয়াৰ ৰাইট আনচাৰটো হৈছে অপশ্যন ডি 20 বুকচ, 20 কান্দাজ. অথৰ্ববেদা ইজ ডিভাইডেড ইনটু 20 বুকচ, ঠিক আছে? সো 20 ইজ দ্য ৰাইট আনচাৰ. থিয়ৰী ক্লাছ, এক্সেক্টলি. মিথুনে আজি ভাল কথা কৈছে, বহুতে আমাৰ চেশ্যনবোৰ ব'ৰ পায় বিকজ মই অকণমান আপোনালোকক এনেকে বুজাই দিওঁ. সো বুজাই নিদিলে লাভ নাই, অকল আনচাৰ্ছ দি মই যদি ৰবটিক যেনেকে গুগলত আমি ডাইৰেক্ট কুৱেশ্যনটো টাইপ কৰো এণ্ড আনচাৰ হৈ যায়, সো গুগল আছে সেইটো কাৰণে. মই কিয় আহিছো আপোনালোকক হেল্প কৰিবলৈ, কিবা এটা এডিচনেল মই যদি আপোনালোকৰ লাইফত নলেজত যদি দিব পাৰো, মই সেইকাৰণে আপোনালোকৰ ওচৰত আহিছো. অবভিয়াছলি আপোনালোকে সেইকাৰণে মোক কানেক্ট কৰিব পাৰিছে, ৰাইট? সো আমি কনচেপ্ট ক্লিয়াৰ লাগিব, আমাক থিয়ৰী ক্লিয়াৰ লাগিব. মুভিং ফৰৱাৰ্ড, The Sepahi Zala Wildlife Sanctuary SWS is located in which state? Option A Tripura, option B Odisha, option C Kerala, option D Manipur.
আপোনালোকে কমেন্ট কৰক, কমেন্ট কৰক সোনকালে, আৰু আপোনালোকে এবাৰ এবাৰ শ্বেয়াৰ কৰি দিয়ক ছেশ্যনটো। আৰু যোন যোন নতুন আছে আপোনালোকে আজি কমেন্ট কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি থব। মেম এক্সপ্লেনেশ্যন নাথাকিলে ভাল নালাগে, ইটস নট এবাউট ভাল নালাগে ঠিকে, সেইটো ঠিকে কৈছা যে আমি যিকোনো ক্লাছটো কৰিলে এক্সপ্লেনেশ্যন লাগে আমাক, বাট ভাল নলগা নহয়। এইটো একচুৱেলি আমি যদি এক্সপ্লেনেশ্যন বুজি নাপাওঁ, মেটাৰটোৱে বুজি নাপাওঁ, আমাৰ মনত কেনেকে থাকিব, হয় নাই? সো সেইটোৱে দ্য ৰিজন বিহাইণ্ড মাই এক্সপ্লেনেশ্যন মানে। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে ত্ৰিপুৰা। আপোনালোক যোনে যোনে ত্ৰিপুৰা কৈছে তেওঁলোকৰ আনচাৰ ৰাইট হৈছে। আৰু এইবোৰ কুৱেশ্যনছ আপোনালোকে চিন্তা নকৰিব, এক্সামত আপোনালোকে এবাৰ হ'লেও এনেকুৱা টাইপৰ কুৱেশ্যনছৰ লগত মিট আপ হ'ব, ঠিক আছে? সো আপোনালোকে একদম চিন্তা নকৰিব, আপোনালোকে জাষ্ট নোট ডাউন কৰি যাওক। আৰু আগৰ ছেশ্যনবোৰ যোনে যোনে চোৱা নাই, ডু চেক আউট এণ্ড লিখি ল'ব, ঠিক আছে? সো মুভিং ফৰৱাৰ্ড, দ্য বুৰি ৱাইল্ড লাইফ চেঞ্চুৰী BWS ইজ লোকেটেড ইন হুইচ ষ্টেট? অপশ্যন এ ছত্তীশগড়, অপশ্যন বি মধ্যপ্ৰদেশ, অপশ্যন চি মহাৰাষ্ট্ৰ, অপশ্যন ডি ৰাজস্থান। কমেন্ট কৰিব আপোনালোকে, ৰাইট আনচাৰটো কমেন্ট কৰিব। আপোনালোকে ৰাইট আনচাৰটো কমেন্ট কৰিব। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে অপশ্যন ডি, মধ্যপ্ৰদেশ ইজ দ্য ৰাইট আনচাৰ। মধ্যপ্ৰদেশ ইজ দ্য ৰাইট আনচাৰ। মুভিং ফৰৱাৰ্ড, হুইচ অফ দ্য ফলোয়িং ডিজিজ ইজ কজড বাই ডগ বাইট? কুকুৰে কামুৰিলে কোনটো ডিজিজ হয়? অপশ্যন এ মেডনেছ, অপশ্যন বি অল, অপশ্যন চি স্কাৰ্ভি, অপশ্যন ডি ৰেবিজ। MP বুলিকে কৈছিলে মিথুনে, আৰু বহুতে কৈছে, চ' আপোনালোকৰ আনচাৰটো ৰাইট হৈছে। সূত্ৰধৰ মহাৰাষ্ট্ৰ নহয়, মধ্যপ্ৰদেশ। ইয়াৰ আনচাৰটো দিব কুৱেশ্যন নাম্বাৰ 7 অলং উইথ কুৱেশ্যন নাম্বাৰ আনচাৰটো দিয়ক। ডি বুলিকে কৈছে, কুশলে কৈছে, মৃদুলে কৈছে, চি কে মেডনেছ কলে, নহয় তুলারামে কৈছে ডি বুলি। সো ৰেবিজ ইজ দ্য ৰাইট আনচাৰ, ৰেবিজ ইজ দ্য ৰাইট আনচাৰ। ভাৰ্গৱ মেডনেছ নহয়, সেইটো বলিয়া কুকুৰে কামুৰিলে হয়। হুইচ আহোম কিং চাইন দ্য ট্ৰিটি অফ মাজুলী উইথ কোচ কিং নাৰায়ণ? অপশ্যন এ চুকামফা, অপশ্যন বি সুপিমফা, অপশ্যন চি সুদাংফা, অপশ্যন ডি সুলিকফা। হুইচ আহোম কিং সাইন দ্য ট্রিটি অফ মাজুলি উইথ কুচ কিং নারায়ণ? অপশন এ সুখামফা, অপশন বি সুপিমফা, অপশন সি সুদাংফা, অপশন ডি সুলিকফা। আৰু এটা কথা, আপোনালোকে এইটো কোয়েশ্চন বাকিবোৰ লিখিছে নাই লিখা নাজানো, ইট ইজ ওয়ান অফ দ্য ইম্পর্টেন্ট কোয়েশ্চন। কেলে কৈছো মই, বিকজ এইটো মেক্সিমাম এক্সামত অহা দেখা গৈছে দেই। সো আপোনালোকে রাইট ডাউনটো কৰিবই লাগে, যদিও নাই কৰা এইটো স্ক্রিনশট মাৰক। আৰু যদি আপোনালোকে ৰাইট ডাউন নাই কৰা, এইটো স্ক্ৰীনশ্বট মাৰক। অপশ্যন এ ইজ দ্য ৰাইট আনচাৰ, সুকামফা ইজ দ্য ৰাইট আনচাৰ, বহুতে কৈছে, চি কে কৈছে, কুশলে চি বুলি কৈছিলে, নহয় অপশ্যন এ যোনে যোনে কৈছে, আপোনালোকে প্ৰসেনজিতে কৈছে, আপোনালোকৰ আনচাৰটো ৰাইট হৈছে। সিমিৰন শৰ্মা, তেওঁ আজি নতুন পাইছো, সুকামফা কৈছে তেওঁ, হয় তোমাৰ আনচাৰটো ৰাইট হৈছে। সো মুভিং ফৰৱাৰ্ড, হুইচ কান্ট্ৰি ইজ দ্য লাৰ্জেষ্ট, সৰি দ্য বিগেষ্ট কনজিউমাৰ অফ গোল্ড ইন দ্য ৱৰ্ল্ড? অপশ্যন এ ইউনাইটেড ষ্টেট অফ আমেৰিকা, অপশ্যন বি চাইনা, অপশ্যন চি ইণ্ডিয়া, অপশ্যন ডি ডুবাই। বিকাশ কুমাৰ, তেখেতকো আজি নতুন পাইছো দেই। সো আপোনালোক যদি নতুন হয়, আপোনালোকে সোনকালে শ্বেয়াৰ কৰক আমাৰ ছেশ্যনটো আৰু ছাবস্ক্ৰাইব কৰি দিয়ক। বিকাশ আপুনিও এবাৰ কৰক, আৰু সিমিৰণ আপুনিও এবাৰ কৰি দিয়ক। হেল্ল' বিকাশ, সিমিৰণ ডুবাই কৈছে তেওঁ, নহয় ইণ্ডিয়া, ইণ্ডিয়া হ'ব ৰাইট আনচাৰটো, হ'ব ইণ্ডিয়া, ঠিক আছে? সো ইণ্ডিয়া ইজ দ্য গ্ল'বেল লিডাৰ ইন গোল্ড কনজামশ্যন, গোল্ড কনজামশ্যনত এইটো ইণ্ডিয়া গ্ল'বেল লিডাৰ বুলিকে কোৱা হৈছে। মুভিং ফৰৱাৰ্ড, হায়েষ্ট পাৰ্চেণ্টেজ অফ এয়াৰ কনচিষ্ট অফ? অপশ্যন এ অক্সিজেন, অপশ্যন বি কাৰ্বন ডাই অক্সাইড, অপশ্যন চি নাইট্ৰজেন, অপশ্যন ডি আৰ্গন। টেনৰ আনচাৰ দিব, টেনৰ আনচাৰ দিব।
আপোনালোক সকলোৱে আনসার্স দি থাকক, আনসার্স ৰখিলে কি হয়, মই ৰখিবলগীয়া হৈ যায়, আপোনালোকে আনসার্স দি থাকক। বিকাশে কেজিএফ চালে মানে, সো যি কি নহওক, হায়েস্ট পার্সেন্টেজ অফ এয়াৰ কনসিস্ট নাইট্রোজেন, 78% নাইট্রোজেন আছে আমাৰ এটমস্ফিয়াৰত, আমি সকলোৱে জানো এইটো কথা। সো মুভিং ফরওয়ার্ড, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ফাংশন অফ দ্য হিউম্যান লিভার, অপশন এ প্রোডাকশন অফ বাইল, অপশন বি মেটাবলাইজেশন অফ ফ্যাট, অপশন সি মেটাবলাইজেশন অফ কার্বোহাইড্রেট, অপশন ডি অল অফ দ্য অ্যাবোভ, অল অফ দ্য অ্যাবোভ। ঋতুরাজকো নতুন দেখিছো আজি, জয়শ্রীয়ে কৈছে টেন্সি, জয়শ্রী আমি মুভ করিলো এটু কোয়েশ্চেনৰ পৰা, সো এতিয়া আমি এটু আনসার দিও। অল, যোনে কৈছে অল, কুশলে কৈছে আৰু ভার্গবে কৈছে, ইয়েস অল অফ দ্য এবোভ, প্রোডাকশন অফ বাইল, মেটাবলাইজেশন অফ ফ্যাট, মেটাবলাইজেশন অফ কার্বোহাইড্রেট, গোটেই কিটাই হয় ফাংশন, হয় নাই? সো মুভিং ফরওয়ার্ড, হুইচ অফ দ্য ফলোয়িং হিল স্টেশন ইজ রিফার্ড টু অ্যাজ দ্য কাশ্মীর অফ সাউথ ইন্ডিয়া, অপশন এ মুন্নার, অপশন বি উটি, অপশন সি রানী, অপশন ডি নোটা, মিন্স নন অফ দ্য অ্যাবোভ। সিকে টেনশন কিয় লব লাগে, কর্ম কৰো ফল কি চিন্তা নহি, আমি ভগবত গীতাটো এটোৱে এটা লেসন পাও যে আমি কাম কৰিব পাৰো, আমাৰ সেইটো হাতত আছে, হয় নাই? আমি নিজৰ 100% দিব পাৰো, আমাৰ ওচৰত সেইটোহে আছে, কিন্তু তাৰ আউটকামটো কি হব, ৱৰ্ষ্ট হব, বেষ্ট হব, আমাৰ হাতত সেইটো নাই। সো 12 এ বুলিকে কৈছে মুনাৰ, সো আপোনালোক যোনে যোনে মুনাৰ কৈছে এইটো ৰাইট আনসাৰ, ভাৰ্গৱতী নহয়, তুলাৰামৰ আনসাৰটো ৰাইট হৈছে মুনাৰ। সো মুভিং ফৰৱাৰ্ড, হুইচ অফ দ্য ফলোয়িং প্লেস ইজ ফেমাস ইন আসাম ফৰ পেপাৰ মিল, হুইচ অফ দ্য ফলোয়িং প্লেস ইজ ফেমাস ইন আসাম ফর পেপার মিল, অপশন এ বোকাজান, অপশন বি শিলাঘাট, অপশন সি পাঁচগ্রাম, অপশন ডি ডেরগাঁও। ইন্ডিয়ান ন্যাশনাল পার্কৰ ভিডিও বনাব লাগে, এটা ভিডিও মই অকল ইন্ডিয়ান ন্যাশনাল পার্কৰ বনাম, আৰু সফিয়াৰে ৰাইট কৈছে ন্যাশনাল পার্কৰ কোয়েশ্চনস বহুত আহে, সেইকাৰণে মই আপোনালোকক কেলে এদিন কোৱা নাছিলো যে আপোনালোকে এনেকে ডিভাইড কৰি ল'ব, কেৰালাত এইটো আছে, মধ্যপ্ৰদেশত এইটো আছে, গুজৰাটত এইটো আছে, আসামত এইটো আছে, সো ইট উইল হেল্প ইউ গাইজ। 13C বুলিকে কৈছে নবনীতাই কৈছে, স্বর্ণজিতে কৈছে, পংকজে কৈছে, তারপিছতে সূত্রধরে কৈছে, সিকে কৈছে, সিকে কিবা হেৰি কৈছে, সো ইয়েস 5 গ্রাম ইজ দ্য রাইট আনসার। 5 গ্রাম এই ওয়ার্ডটো শুনিলে এটা রশ্মিরথীৰ পয়েমটোলে মনত পড়ে, নহয় নে? আপোনালোকে শুনিছে নে নাই শুনা নাজানো, কিন্তু এবাৰ শুনি চাব, রশ্মিরথী ইয়াত আপনি ইউটিউবতে পাব, মনোজ স্যারে এইটো গাইছে, ঠিক আছে? সো তাত বহুত ধুনীয়াকে এটা এক্সপ্লেনেশন আছে এবাউট দ্য হোল লাইফ, হোল ইনসিডেন্ট, সো আপোনালোকে এবাৰ এটো শুনিব। 5 গ্রাম, দ্য এনালমেন্ট অফ পার্টিশন অফ বেঙ্গল ওয়াজ ডান বাই, অপশন এ লর্ড কার্জন, অপশন বি লর্ড মিন্টো, অপশন সি লর্ড হার্ডিং, অপশন সি ও সরি ডি নটা, নন অফ দ্য এবোভ, নন অফ দ্য এবোভ। ইয়াৰ ৰাইট আনসারটো আপোনালোকে কমেন্ট কৰি জনাব। কাৰ্জন বুলিকে কৈছে আৰু হেৰিয়ে কৈছে, জয়শ্রীয়ে কৈছে ৰাইট আনসারটো, তুলারামে কৈছে, অ নহয় 14ৰ নাই কোৱা ন আপোনালোকে, মই 14 বুলি ভাবিলো। সো যি কি নহওক, দীপজ্যোতি ডেকা, তেওঁৰ নামটো প্ৰথম দেখিছো, আপুনি আজি প্ৰথম আহিছে নেকি, যদি প্ৰথম হয় আপুনি ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰিব। তৰুণকো প্ৰথম দেখিছো, সো ইয়াৰ ৰাইট আনসারটো হৈছে লৰ্ড হাৰ্ডিং,
লর্ড হার্ডিং ইজ দ্য রাইট আনসার। মই একচুয়ালি আপোনালোক সকলোৰে কমেন্টসবোৰ কিয় পঢ়ো, কেলে আপোনালোকৰ নামবোৰ লওঁ, বিকজ আই জাস্ট ৱান্ট টু কানেক্ট উইথ ইউ গাইজ। তেতিয়াহে আমাৰ এটা কানেকশ্যন বিল্ড হ'ব আৰু আমি একেলগে তেতিয়া প্ৰিপেয়াৰ কৰিব পাৰিম। যিকোনো বস্তু চালে পঢ়িলে আমাক এনেকুৱা মানুহৰ লগত পঢ়ি ভাল লাগে যাক আমি অলৰেডি চিনি পাওঁ, ৰাইট? সো দেট ইজ দ্য ৰিজন। এণ্ড অবভিয়াছলি আমি যেতিয়া ইমানখিনি ক্লাছ কৰিলো আমি চিনাকি হ'লোৱে ন, সো 14 লৰ্ড হাৰ্ডিং ইজ দ্য ৰাইট আনচাৰ। হি ৱাজ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ফ্ৰম 1910 টু 1916, অ'কে? So moving forward, how many bamboo species are available in Assam? Option A 42, option B 52, option C 101, option D 45. So apnaluk hokolu ebar ebar comment korok yar answer to. কিমান বেম্বো স্পেসিস আছে? 42 বুলিকে সিকে কৈছে, লাও বডোসা, তেওঁক নতুন দেখিছো। সো বহুতকে নতুন দেখিছো বিকজ আমাৰ সাবস্ক্রাইবার এনেকে এদিনত 700-800 জন বাহিলে, সো এটো এটা বহুত পজিটিভ রেসপন্স পাইছো আমি গোটে নর্থ ইষ্টত, ভাল লাগিছে। সো ইয়ার রাইট আনসারটো 42 হয়, 42 ইজ দ্য রাইট আনসার। মুভিং ফরওয়ার্ড, হেডকোয়ার্টার্স অফ দ্য ইউনেস্কো ইজ লোকেটেড ইন অপশন এ প্যারিস, অপশন বি টোকিও, অপশন সি মেক্সিকো, অপশন ডি নটা। নবনীতা, শি ইজ এ ভেরি ডিসিপ্লিন পাঞ্চুয়েল, ভেরি নাইস নবনীতা। সো ইয়ার রাইট আনসারটো দিব আপনালোকে। আর নবনীতা আপনাক মই স্পেশালি কৈছো, আপনি যদি নাই লিখা আপনি লিখি যাও, সেশনটো আপনি সালে অকল নহব, লিখি যাও। সো ইউনেস্কো, ইউনাইটেড নেশনস এডুকেশনাল সাইন্টিফিক এন্ড কালচারেল অর্গানাইজেশন, ইউনেস্কো হেডকোয়ার্টার কোত আছে? কোত আছে ইউনেস্কোর হেডকোয়ার্টার? সবে কইছে প্যারিস ন, 16A বুলিকে কয়ে আছে আপনাদের প্যারিস। নবনীতায়ও কৈছে, সূত্রধরে কৈছে, ঋতুরাজে কৈছে, পানিশারে কৈছে। সো ইয়েস, প্যারিস ইজ দ্য রাইট আনসার, প্যারিস ইজ দ্য রাইট আনসার। আর ইন্ডিয়াত কোত আছে হেডকোয়ার্টার? টু ইউনেস্কো হেডকোয়ার্টার ইন্ডিয়াত কোত আছে কোকসুন? আর যোনটো প্যারিসৰ হেডকোয়ার্টার হয়েছে হেতু ইনগ্রেট করা হয়েছে 3rd November, 3rd November 1958, 1958, ঠিক আছে? সো মুভিং ফরওয়ার্ড, দা সতপথা ব্রাহ্মণাস এন্ড তেত্রীয় ব্রাহ্মণাস আর দ্য ব্রাহ্মণাস টেক্সট অফ অপশন এ ঋগ্বেদা, অপশন বি যজুর্বেদা, অপশন সি সামবেদা, অপশন ডি অর্থবেদা। রাইট আনসারটো আপনালোকে কমেন্ট করিব সোনকালে। নিউ দিল্লি, ইয়েস ভার্গব, রাইট, নিউ দিল্লি। সো ইয়ার 17ৰ আনসার দিয়ক আপনালোকে। আচ্ছা কিন্তু স্ক্রিনশট লৈ থৈছা, ঠিক আছে নবনীতা, বাট তুমি লিখিবা, ঠিক আছে? আপোনালোক সকলোকে কৈছো, স্পেশালি নবনীতাক নহয়, যে আপোনালোকে স্ক্রিনশট লৈ থলে সেইটোৱে। মোৰ ওচৰতে থাউজেণ্ডছ অফ স্ক্রিনশটছ আছে যোনখিনি মই পঢ়িম বুলি ভাবো, বাট সেইটো একচুৱেলি নট পচিবল না। আমি ফোনটো এটা মানে এনেকুৱা গেজেট হয় যোনটোত আমি বহুত কম ইউজ কৰো ভাল কামৰ কাৰণে, মিনচ টাইম ৱেষ্ট বেছি হয়। সো ইয়াৰ ৰাইট আনচাৰটো য়জুৰ্বেদা, য়জুৰ্বেদা ইজ দ্য ৰাইট আনচাৰ। আচ্ছা আপোনালোকে য়জুৰ্বেদা মিনিংটো জানেনে? য়জুৰ মিনচ হৈছে ৱৰশ্বিপ, য়জুৰ মিনচ হৈছে ৱৰশ্বিপ, আৰু বেদাটো অবভিয়াছলি আপোনালোকে জানে, বেদা মিনচ নলেজ, ঠিক আছে? সো য়জুৰ্বেদা এইটো মন্ত্ৰাজ, কালেকশ্যনছ অফ মন্ত্ৰাজ, মানে এইটো এটা বুক হয় য'ত আমি মন্ত্ৰবোৰ পাওঁ। ইটছ ব্ৰডলি ডিভাইডেড ইন টু টু গ্ৰুপছ, কৃষ্ণা মিনচ ডাৰ্ক আৰু শুক্লা মিনচ ব্ৰাইট, দুটা গ্রুপত এটো ডিভাইড করা হয়েছে। সো য়জুর্বেদা ইজ দ্য রাইট আনসার। মুভিং ফরওয়ার্ড, ইন হুইচ অফ দ্য ফলোয়িং বেদাস দ্য প্রায়েস্ট ইন ব্রহ্মা, প্রায়েস্ট ইজ ব্রহ্মা? অপশন এ সামবেদা, অপশন বি য়জুর্বেদা, অপশন সি ঋগ্বেদা, অপশন ডি অর্থবেদা। আপনালোকে বেদার কথা বা বেদিক পিরিয়ড এইবোর মই নিজেই মানে কেনেকে জানো, আই হ্যাভ সো মাচ নলেজ, বিকজ কি হয় মই
ছিক্স টু এইট সেইটোতো পঢ়িছো পঢ়িছো এণ্ড বেদা বেদা মিনছ কি নলেজ, হা যিমানখিনি এক্সিষ্টিং বস্তু আছে সবৰে নলেজ আমি ক'ত পাওঁ, বেদাত পাওঁ। চ' এইখিনি অলপ নলেজ আমি থব লাগে, ৰাইট? চ' ইয়াৰ ৰাইট আনচাৰটো দিব, চ' ইয়াৰ ৰাইট আনচাৰটো ডি বুলিকে কৈছে দীপজ্যোতিয়ে পানিশৰে, এইটিন চি বুলিকে কৈছে, এইটিন চি নহয় অৰ্থবেদা বুলিকে কৈছে ভাৰ্গৱে। চ' যোনে যোনে আপোনালোকে অৰ্থবেদা কৈছে তেওঁলোকৰ আনচাৰটো ৰাইট হৈছে। ইয়াৰ অন্য এটা নামে হৈছে ব্ৰহ্মবেদা বুলি, ঠিক আছে? চ' বেদা আমি লিটাৰেল মিনিংটো গম পালো, হয় নাই? বেদাৰ আমি মিনিংটো গম পালো যে নলেজ। বেদা মিনছ হোৱাট? বেদা মিনছ নলেজ। সো এনিথিং এণ্ড এভৰিথিং ইন এক্সিষ্টিং ইজ কল্ড বেদা, ইউ কেন সে। যে যোনটো বস্তু এক্সিষ্ট কৰে ৱৰ্ল্ডত, সেই বস্তুটোৰ জ্ঞানকে আমি বেদা বুলিকে ক'ব পাৰো। সো আপোনালোকে হিষ্ট্ৰি নলেজ যোনে যোনে ৰাখিছে, তেওঁলোকে এটা টাৰ্ম শুনিছে চাগে, অনন্ত ভাই বেদা, অনন্ত ভাই বেদা। সো অনন্ত ভাই বেদা মিনছ কি হৈছে? সিস্টেম অফ নলেজ ইজ ইনফিনিট, এই টার্মটোৰ মিনিঙে হৈছে সিস্টেম অফ নলেজ ইজ ইনফিনিট। আপোনালোকে কমেন্ট কৰিছে, মই চাই আছো বাৰু, মই এইখিনি কথা কৈ লওঁ, ঠিক আছে? সো বেদাত যোনখিনি জ্ঞান আছে, সেই জ্ঞানখিনি মানে আমি বিচাৰিলেও বেলেগ বুকত নাপাওঁ, যিমানখিনি জ্ঞান আমি বেদাত পাম। সো আপোনালোকে এই হিষ্ট্ৰী বুকখন পঢ়িব, তাৰ পৰা বহুত কুৱেশ্যন আহে। এইটো জেনেৰেল এৱেৰনেছত মই হিষ্ট্ৰী কিয় আনিছো, কিছুমানৰ কুৱেশ্যন আহিব পাৰে। সো মই হিষ্ট্ৰী চায়েন্স এভৰিথিং জেনেৰেলি আপোনালোকক এৱেৰ কৰিবলৈ মই চব লৈ আহিছো ইয়াতে, ঠিক আছে? আৰু এইখিনি বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইন হুইচ ইয়াৰ নেশ্যনেল গেমছ ৱাজ হেল্ড ইন আছাম? অপশ্যন এ 2002, অপশ্যন বি 2004, অপশ্যন চি 2005, অপশ্যন ডি 2007। বিপাশা, বিপাশা বৰুৱাক নতুন দেখিছো, তেওঁ কৈছে গুড ইভিনিং, ভেৰি গুড ইভিনিং বিপাশা, এণ্ড আজি তুমি প্ৰথম আহিছা, কমেণ্ট কৰিছা, সো সাবস্ক্রাইব কৰিবা আৰু আজিৰ পৰা তোমাৰ প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰি দিয়া, আজিৰ পৰা ধুনীয়াকে ষ্টাৰ্ট কৰি দিয়া তোমাৰ প্ৰিপাৰেশ্যনটো, ঠিক আছে? সো আপোনালোক সকলোকে কৈছো এবাৰ এবাৰ ছেশ্যনটো শ্বেয়াৰ কৰক, আজিকালি আপোনালোকে ছেশ্যনটো শ্বেয়াৰ নকৰা হৈছে যেন পাওঁ। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে 2007, 2007 ডি বুলিকে যোনে যোনে কৈছে, মাৰ্টিনাই কৈছে, ঋতুৰাজে কৈছে, তাৰপিছতে তুলাৰামে কৈছে, নৱনীতাই কৈছে, সিমিৰণে কৈছে, বিপাশায়ে ডিউ কৈছে, সো সহিদুলে কৈছে, মিছিং ডায়েৰীয়ে কৈছে। সো আপোনালোকৰ আনচাৰটো ৰাইট হৈছে 2017, 33 নেশ্যনেল গেম আছিলে, এইটো ক'ত হৈছিলে? অসমত হৈছিলে, আৰু এইটো কেতিয়া হৈছিলে? 2017ত হৈছিলে। Which of the following is the first country in Asia to have large scale industrialization? Option A Japan, option B China, option C India, option D Iran. অপশ্যন ডি ইৰাণ। আৰু আপোনালোকে এটা এটা এডিশ্যনেল আনচাৰ দিয়ে, সেইটো মোৰ ভাল লাগে বাৰু। এইটো সদায় থব এনেকুৱা, মানে যোনটো আমাৰ হেৰি বুলিকে কওঁ, মানে বেছিকে অলপ জানিবলৈ যোনটো আমাৰ মনত সেই হেৰিটো থাকে, কিউৰিয়চিটিটো থাকে, ইউ কেন চে, এইটো বহুত ভাল বস্তু, চৰি, বহুত ভাল বস্তু। চ' ইয়াৰ ৰাইট আনচাৰটো হৈছে জাপান। যোনে যোনে জাপান কৈছে, জাপান কোনে কোৱা নাই, আচ্ছা শ্বহীদুলে কৈছে, চ' তোমাৰ আনচাৰটো ৰাইট হৈছে জাপান, অপশ্যন এ ইজ দ্য ৰাইট আনচাৰ। Japan is the first country in Asia to have large scale of industrialization. Moving forward, the Pir Panjal range is located in which of the following state or union territories? Option A Arunachal Pradesh, option B Jammu and Kashmir, option C Punjab, option D Uttarakhand. সো ইয়াৰ ৰাইট আনচাৰটো আপোনালোকে কমেণ্ট কৰক, যিহেতু মই ছেশ্যনটো আৰু অলপ স্পীডত নিব লাগে, মই আনচাৰটো কৈ দিছো, আপোনালোকে কমেণ্ট কৰি থাকক। সো ইয়াৰ ৰাইট আনচাৰটো হৈছে জম্মু এণ্ড কাশ্মীৰ, জম্মু এণ্ড কাশ্মীৰ ইজ দ্য ৰাইট আনচাৰ, ঠিক আছে? মুভিং ফৰৱাৰ্ড, থ্ৰু অপেন মাৰ্কেট অপাৰেশ্যন আৰ বি আই প্লেজ আ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন হুইচ অফ দ্য ফলোয়িং মাৰ্কেটছ? অপশ্যন এ গিল্ড এজেড aged market, option b primary market, option c secondary market, option d none of the above. jnk কৈছিলে বহুতে, হয় UK নহয় নবনীতা, লুৱাং।
সো 22 ৰ আনসারটো দিওক আপোনালোক সকলোৱে সোনকালে আনসারটো দিওক আৰু লিখি যাব লগতে সো ইয়াৰ ৰাইট আনসারটো হৈছে অপশন এ গিল্ট ইজড মার্কেট ইজ দ্য ৰাইট আনসার মুভিং ফরওয়ার্ড ইন কনটেক্সট উইথ দ্য কারেন্সি ম্যানেজমেন্ট ইন ইন্ডিয়া দ্য রেসপন্সিবিলিটি অফ কয়েনস ভেস্ট উইথ হুইচ অফ দ্য ফলোয়িং অপশন এ গভর্নমেন্ট অফ ইন্ডিয়া অপশন বি রিজার্ভ ব্যাংক অফ ইন্ডিয়া অপশন সি কারেন্সি চেস্ট অপশন ডি কমার্শিয়াল ব্যাংক ২২ এ আসলে হয় তরুণ এ সো এটা 23 আনসারটো দিয়ক এটা 23 আনসারটো দিয়ক সো 23 রাইট আনসারটো হয়েছে 23 রাইট আনসারটো হয়েছে অপশন এ গভর্নমেন্ট অফ ইন্ডিয়া গভর্নমেন্ট অফ ইন্ডিয়ায় কয়েনেজ অ্যাক্ট 2011 এইটো রেসপন্সিবিলিটি তেওঁলোকৰ ঠিক আছে টু ম্যানেজ কারেন্সি মুভিং ফরওয়ার্ড ওয়েন ওয়াজ দ্য নিউ প্রাইসিং স্কিম ইন্ট্রোডিউস ফর ফার্টিলাইজার ইন ইন্ডিয়া অপশন এ 2002 অপশন বি 2003 অপশন সি 2004 অপশন ডি 2001 আৰু আপোনালোকে যিকোনো চোৰ্চ ইউজ কৰি যদি আনচাৰ্চটো চাই হয় মই এইটো কোৱা নাই যে তেওঁলোকৰ আনচাৰ্চটো ভুল কিন্তু কিছুমান মেনিপুলেটিভ কুৱেশ্যনছ থাকে সেইটো মই আপোনালোকক এটা কুৱেশ্যনত বুজাই দিম কেনেকৈ মেনিপুলেটিভ হয় মই সেইটো কুৱেশ্যন লৈ আহিছোঁ কাৰণ আপোনালোকে পটককৈ গুগলত যোনটো আনচাৰ দেখে সেইটো পটককৈ এইটো আনচাৰ কৈ দিয়ে চ' মই নিজে অফেণ্ড হোৱা নাই মই আপোনালোকক এনে দেখাম এটা ডেমো চ' ইয়াৰ ৰাইট আনচাৰটো হৈছে When was the new pricing scheme introduced for fertilizers in India? So, here are tinta stage asile. Sorry, here are tinta stage asile. Basically, it was first stage of mana introduced kora hoisile. Yet introduction likha ase hekarne yar right answer to hobo 2003. Kintu 2004 or এইটো এপ্ৰিল 2004ত এইটো কি আছিলে ছেকেণ্ড ষ্টেজ আছিলে থাৰ্ড ষ্টেজো আছিলে সেইটো আছিলে অক্টোবৰ 2016ত ঠিক আছে তিনিটা ষ্টেজত এইটো ইমপ্লিমেণ্ট কৰা হৈছিলে এটা নহয় তিনিটা ষ্টেজত এইটো ইমপ্লিমেণ্ট কৰা হৈছিলে মুভিং ফৰৱাৰ্ড ইন হুইচ ইয়াৰ দ্য চেণ্ট্ৰেল প্লেণ্টেশ্যন ক্ৰপছ ৰিচাৰ্চ ইনষ্টিটিউট চি পি চি আৰ আই ৱাজ এষ্টাব্লিছড অপশ্যন এ 1916 অপশ্যন বি 1960 অপশ্যন চি 1974 অপশন ডি 1984 সো এইটোলে এটা এক্সট্রা আপোনালোকক বোনাছ দিছে আপোনালোক সকলোৱে পঢ়ি লওক এবাৰ এবাৰ সো 25 ৰ ৰাইট আনসারটো দিব ইয়াৰ ৰাইট আনসারটো হৈছে অপশন এ 1916 ইজ দ্য ৰাইট আনসার ইন মাদ্রাস ইন মাদ্রাস 1916 সি পি সি আর আই এটু এস্টাবলিশ করা হয়েছিলে ফর হোয়াট ফর দ্য পার্পাস অফ কোকোনাট রিসার্চ কোকোনাট রিসার্চ 1916 হয় 16 হয় সো মুভিং ফরওয়ার্ড হোয়াট ইজ দ্য র্যাঙ্ক অফ দ্য ইন্ডিয়ান ফার্মা মার্কেট ইন দ্য টার্মস অফ ভ্যালু এইটো আনসারের কারণে মই ওয়েট করিম ঠিক আছে হোয়াট ইজ দ্য র্যাঙ্ক অফ দ্য ইন্ডিয়ান ফার্মা মার্কেট ইন টার্মস অফ ভ্যালু ইন টার্মস অফ ভ্যালু কোনটো র্যাঙ্কত আছে ইন্ডিয়ার ফার্মা মার্কেটটো আপোনালোকে কমেন্ট করক 26 অর কমেন্ট করক আপোনালোকে উদ্ভব সি কৈছিলে তেখেতে সো এতিয়া আপনি 26 অর আনসার দিও উদ্ভব হোয়াট ইজ দ্য র্যাঙ্ক অফ দ্য ইন্ডিয়ান ফার্মা মার্কেট ইন টার্মস অফ ভ্যালু ইন টার্মস অফ ভ্যালু এজনে স্কিপ কৰিছে বাট এইটো কাৰণে মই ৰখিম 15th বুলিকে কৈছে এজনে মিছিং ডায়েৰীয়ে
আৰু মই আপোনালোকক অকণমান কমপ্লিকেটেড কেতিয়াবা অপশ্যনছ খিনি দিব পাৰোঁ, ঠিক আছে? এগৰাকীয়ে কৈছে থাৰ্ড বুলিকে, আৰু কৈ লওক আপোনালোকে। চ' মই কি কৈছোঁ যে কেতিয়াবা আমি কি কৰিম, আমি কমপ্লিকেটেড কুৱেশ্যনছ আমি আনিব পাৰোঁ। বিকজ চাওক, কিছুমান আপোনালোকে ভাবে যে এইটো এইটো চ'ৰ্চত এইটো দেখাইছে, আজিকালি ইমানেই চ'ৰ্চেছ আৰ এভেইলেবল, মানে ইজি টু এছেছ হৈ গৈছে। বাই জাষ্ট ওৱান ক্লিক আমি বহুত কেইটা ইনফৰ্মেশ্যন পাই যাওঁ, তাৰ ভিতৰত আইডেণ্টিফাই কৰাটো অলপ টাফ হৈ যায়। তো সেইকাৰণেতো মই আছো আপোনালোকৰ লগত, চ' মই আপোনালোকৰ সেই কামটো ইজি কৰি দিম। চ' যোনে যোনে 14 কৈছে, ভাৰ্গৱে কৈছে, বিপাশাই কৈছে, তুলাৰামে কৈছে, চ' আৰু কুশলে কৈছে, মিথুনেও কৈছে, নৱনীতাই 3 কৈছিলে, প্ৰসেনজিতে 3 কৈছিলে, শহীদুলে 3 কৈছিলে। চ' যোনটো 3 হয় সেইটো চাওক, সেইটো আপোনালোকে পঢ়িলে নে কি লিখা আছিলে, লাৰ্জেষ্ট, থাৰ্ড লাৰ্জেষ্ট টো হয়, কিন্তু ইন টাৰ্মছ অফ ভলিউম আৰু ইন টাৰ্মছ অফ ভেলিউ, ইন টাৰ্মছ অফ ভেলিউ এওঁলোকে যোনটো আনচাৰটো কৈছে 14 ইজ দ্য ৰাইট আনচাৰ। চ' আপোনালোকে কথাটো গম পাইছে, মানে মই কিয় কওঁ যে আপোনালোকে ইয়াৰ আনচাৰটো এনেকে পটককে কৈ দিছে এইটো নহয়, বিকজ আমি কিছুমান ৱৰ্ড স্কিপ কৰি যাওঁ আৰু সেই ৱৰ্ডৰ পৰাই আমাৰ এক্সামিনাৰে গেম খেলে আমাৰ লগত। চ' পঢ়িছো যেতিয়া, প্ৰিপেৰেশ্যন যেতিয়া কৰিছো, আমি ভালকে কৰিব লাগিব নিশ্চয়, আৰু আমি একদম 100% চিয়'ৰ হ'ব লাগিব আমাৰ আনচাৰৰ লগত। আমি লাগিলে আমাৰ ছাইডত বহা ল'ৰাজনে বা ছোৱালীগৰাকীয়ে বেলেগ আনচাৰ লিখক, 14 আমি লিখিম, তেওঁ 3 লিখক, আমি কিন্তু 14 লিখিম। কিয় লিখিম আমি 14? বিকজ উই আৰ চিয়'ৰ, আৰু আমাৰ প্ৰিপেৰেশ্যনটো সেইটো লেভেলৰ। চ' আপোনালোকে প্ৰিপেৰেশ্যনটো সেইটো লেভেলৰ কৰক। Which organization released ASER report annually? Option A, Niti Aayog. Option B, Ministry of HRD. Option C, Pratham Foundation. Option D, none of the above. Annual status of education report. Annual status of education report. ASER report to annually kuntu organization hai release kore. Niti Aayog ne, Ministry of HRD ne, Pratham Foundation ne, ekda bhitor eta ona hoy. টপিক ওয়াইজ হলে ভাল হয় ম্যাম। চক, আমাৰ ইয়াৰ ফেকাল্টি আপোনালোকে দেখিছে আমি 3 জন আছো বৰ্তমান, আৰু এইটো আমি কাম কৰি আছো ইয়াৰ ওপৰত, আমাৰ মিটিংছ হৈ আছে অলৰেডি। চ' এনেকে টপিক ওয়াইজ আনিম, কিন্তু এতিয়া যোনটো মই যদি টপিক ওয়াইজ আনিবলৈ যাওঁ, আপোনালোকৰ কেইটামান কুৱেশ্যন স্কিপ হৈ যাব, আৰু মই মানে আমাৰ প্ৰব্লেম, ইণ্টাৰনেল প্ৰব্লেমৰ কাৰণে আপোনালোকৰ প্ৰিপেৰেশ্যনত প্ৰব্লেম আহক সেইটো নিবিচাৰোঁ, সেইকাৰণে মই টপিক ওয়াইজ দিয়া নাই, ঠিক আছে? চ' নীতি আয়োগ বুলি ঋতুৰাজে কৈছে, 27B বুলিকে কৈছে বহুতে, আৰু A বুলিকে কৈছে বহুতে। চ' ইয়াৰ আনচাৰটো হৈছে C, প্ৰথম ফাউণ্ডেশ্যন ইজ দ্য ৰাইট আনচাৰ, ঠিক আছে? এইটো নোট ডাউন কৰি ল'ব আপোনালোকে। এনুৱেল ষ্টেটাছ অফ এডুকেশ্যন ৰিপৰ্ট কোনে কোনটো অৰ্গেনাইজেশ্যনে ৰিলিজ কৰে বুলি কৈছে, প্ৰথম ফাউণ্ডেশ্যনে। মুভিং ফৰৱাৰ্ড, ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰমোশ্যন ফাণ্ড ইজ ছেট আপ উইথ আ কৰ্পাছ অফ, অপশ্যন এ 25 crores, option B, rupees 50 crores, option C, rupees 100 crores, option D, rupees 75 crores. Comment করিব আপোনালোকে, বিপাশার আনসারটো রাইট হয়েছে। সো ইয়ার রাইট আনসারটো হয়েছে 25 crores. 25 crores is the right answer. NABARD, National Bank for Agriculture and Rural Development, it fund release kori se. So 25 crores is the right answer. Amit Narzari, Narzari bikhoye ami ratipa pohisilu no ki asile baro pahorile sage. So ji ki nohok Amit Narzari prothom dekhisu, so hetue channel to subscribe koribo and share kori dibo. What is the name of India's national aquatic animal? Option A, river dolphin. Option B, crocodile. Option C, cuttle fish. Option D, all of the above. আৰু চাওক, আমি এনেকে মুখস্থ কৰিব লাগিব, আমাৰ ছাবকনচিয়াছ মাইণ্ডত আমি থব লাগিব, কিছুমান স্পেচিফিক ৱৰ্ড আনক আপোনালোকৰ মাইণ্ডত, সেই ৱৰ্ড খিনিৰ লগত আপোনালোকে প্লে কৰক, বিকজ আপোনালোকৰ কোনো নলেজে আপোনালোকৰ মাইণ্ডতকে ষ্ট্ৰং হব নোৱাৰে, ঠিক আছে? হেডকোয়ার্টার মুম্বাই, এখানে আমি আগর কারেন্ট অ্যাফেয়ার্সটো চাই আহিছো, হয় নাই সিকে? সো ভেরি নাইস, রিভার ডলফিন ইজ দ্য রাইট আনসার। 29A রিভার ডলফিন জুনে জুনে কইছে, আপনালোক আনসারটো রাইট হইছে। মুভিং ফরওয়ার্ড, হুইচ অফ হুইচ ওয়ান ইজ দ্য ফার্স্ট ইউনিভার্সিটি এস্টাবলিশড ইন ইন্ডিয়া? অপশন এ, বেনারস হিন্দু ইউনিভার্সিটি।
অপশন বি ইউনিভার্সিটি অফ ক্যালকাটা, অপশন সি ইউনিভার্সিটি দিল্লি ইউনিভার্সিটি, অপশন ডি তেজপুর ইউনিভার্সিটি। লাস্ট কোয়েশ্চন অফ দ্য সেশন, লাস্ট কোয়েশ্চন অফ দ্য সেশন, সো সকলোৱে রিপ্লাই কৰক, আপোনালোক সকলোৱে রিপ্লাই কৰক, মই ৰখি দিছো। আৰু আৰু এইখিনিতে এটা কথা কওঁ মই আপোনালোকক, যে আপোনালোকে মানে কেতিয়াবা ডিমটিভেট হৈ যাব পাৰে, লাইফটো মানে এনেকুৱা হয় কেতিয়াবা আমি ভাবো যে আৰু বেলেগ একো অপশ্যন নাই, তেতিয়া কিন্তু আপোনালোকৰ ইনাৰ হাৰ্টটোৱে যে কৈছে যে আমি উই কেন ডু ইট, যদি আমি এইটো ড্ৰিম চাব পাৰো, এক্সেক্টলি মাই কোট, মানে এতিয়া আজিৰ কোটেশ্যনটো কি আছিলে, যদি আমি ড্ৰিম চাব পাৰো তেন্তে আমি সেইটো ফুলফিল কৰিব পৰা শক্তিও আমাৰ আছে। ঠিক আছে, চ' আপোনালোকে একদম মানে নিৰাশ নহব আৰু ভালকে প্ৰিপাৰেশ্যন কৰি যাওক, কেতিয়াবা টায়াৰ্ড লাগিবও পাৰে, মোৰ মানুহ মোৰো লাগে, মইতো বেক টু বেক ক্লাছেছ কৰোঁ, ৰাতিপুৱাৰ পৰা গধূলিলৈকে মই বেক টু বেক ক্লাছেছ কৰি থাকো, মোৰো ভাগৰ লাগে, কিন্তু আমি এই ভাগৰ মাজতে আমাৰ যোনটো এইম আছে সেইটো এচিভটো কৰিব লাগিব, হয় নাই? সো অপশ্যন বি ইউনিভাৰ্চিটি অফ কেলকাতা, আপোনালোক যোনে যোনে কৈছে ইউনিভাৰ্চিটি অফ কেলকাতা, এইটো ৰাইট হৈছে, ঠিক আছে। সো এইটো এষ্টাব্লিছ হৈছিলে 24 জানুৱাৰী 1857ত, ইউনিভাৰ্চিটি অফ কেলকাতা ইজ দ্য ৰাইট আনচাৰ। সো দেট ইজ ফৰ টুডে গাইজ, আৰু খুব ভাল লাগে আপোনালোকৰ লগত কানেক্ট কৰি, আপোনালোকে যিটো আমাৰ কাৰণে এফৰ্টছ দেখাইছে, আপোনালোকৰ যোনটো মানে আমাৰ কাৰণে স্পিৰিট আপোনালোকে দেখাইছে, ৱেইট কৰি থাকে আপোনালোকে, আপোনালোকে প্ৰত্যেকটো ক্লাছ এটেণ্ড কৰে, মোৰ প্ৰত্যেকটো ক্লাছ এটেণ্ড কৰা মই বহুত ৰেগুলাৰ ষ্টুডেণ্টছ দেখো, চ' খুব ভাল লাগে, এনেকে মোৰ লগত কানেক্ট হৈ থাকক। আৰু আপোনালোকে মোৰ লগত ইনষ্টাগ্ৰামতো কানেক্ট হ'ব পাৰে ফৰ ইয়াৰ কুৱেৰিজ, আপোনালোকৰ যিকোনো কুৱেৰিজৰ আনচাৰ দিবলৈ মই ট্ৰাই কৰিম। আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে বাই মাই নেম ঋত্বিকা শৰ্মা, হয় আৰু আদাৰৱাইজ আপোনালোকে মোক মেইল কৰিব পাৰে, আপোনালোকে মোক মেইল কৰিব পাৰে ঋত্বিকা শৰ্মা @2247.com, তাত আপোনালোকে মোক মেইল কৰিব পাৰে। এইটো ক্লাছ অনলি মেডিকেল এক্সাম নেকি, লাষ্ট এটা কোৱেশ্যনৰ আনচাৰ দি দিছো, নহয়, আদা 247 এটা এনেকুৱা প্লেটফৰ্ম য'ত তোমালোকে সকলো ধৰণৰ তোমালোকৰ প্ৰিপেৰেশ্যনত হেল্প পাবা, বেংকিং, SSC, APSC, আসাম পুলিচ, SI, DHS, যেনেকুৱা ধৰণৰ তোমালোকৰ এক্সামছ আহিব, আমি লগালগ নটিফিকেশ্যন দিম তোমালোকক আৰু লগালগ আমি ক্লাছেছ ষ্টাৰ্ট কৰি দিম। সো তোমালোকে মই কৈছো না, ইউ অল কেন ৰিলাই অন আছ, আপোনালোকে আমাৰ ওপৰত একদম ৰিলাই হ'ব পাৰে, ট্ৰাষ্ট দ্য প্ৰচেছ, ট্ৰাষ্ট আছ, আৰু ডেফিনেটলি আমি সকলোৱে এচিভ কৰিম আমাৰ গ'ল। সো দেট ইজ ফৰ টুডে গাইজ, বাই এণ্ড থেংক ইউ ভেৰি মাছ ফৰ অল ইয়াৰ ছাপৰ্ট।